মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকে ইতিমধ্যে প্ৰকল্পৰ চেপ্টাৰটো আমাৰ শেষেই হৈছে, তথাপি প্ৰকল্পৰ প্ৰয়োজনীয়তাটো তোমালোকে ভালকৈ বুজি পোৱা নাই বুলি কোৱা কাৰণত মই তোমালোকক প্ৰকল্পৰ প্ৰয়োজনীয়তাটো আকৌ এবাৰ ৰিভাইজ কৰিব বিচাৰিছোঁ। প্ৰকল্পৰ প্ৰয়োজনীয়তা, ইউজেজ অফ হাইপ'থেচিছ। এতিয়া প্ৰকল্পৰ প্ৰয়োজনীয়তা নাম্বাৰ 1 পইণ্ট কৈছে, চোৱা, প্ৰকল্প বৈজ্ঞানিক অনুসন্ধানৰ প্ৰথম স্তৰ। অৰ্থাৎ বৈজ্ঞানিক অনুসন্ধানৰ উদ্দেশ্য হ'ল ঘটনাৰ প্ৰকৃত স্বৰূপ উদ্ঘাটন কৰা। গতিকে জটিল প্ৰকৃতিত ঘটনাসমূহৰ সহজ সৰলভাৱে নঘটে বাবে প্ৰথমতে ঘটনাৰ সাম্ভাব্য স্বৰূপ সম্পৰ্কে মনত ধাৰণা এটা গঠন নকৰিলে অনুসন্ধান কাৰ্য আৰম্ভ কৰিব নোৱাৰি। বৈজ্ঞানিক অনুসন্ধানত ব্যৱহৃত প্ৰকল্প প্ৰকৃতিৰ উপকৰণ আৰু বাস্তৱ কাৰণ সম্পৰ্কীয় হ'ব লাগিব। গতিকে প্ৰকল্প বৈজ্ঞানিক অনুসন্ধানৰ প্ৰথম পদক্ষেপ। যিকোনো অনুসন্ধান কৰিবলৈ যাওঁতে প্ৰকল্পৰ সহায় ল'বই লাগিব। এইটো এটা প্ৰকল্পৰ বিশেষ প্ৰয়োজনীয়তা। নেক্সট নাম্বাৰটো কৈছে, প্ৰকল্প বৈজ্ঞানিক আগমনৰো প্ৰথম স্তৰ। অৰ্থাৎ কাৰ্যকাৰণ সম্বন্ধৰ ভিত্তিত যথাৰ্থ সাৰ্বিক বচন প্ৰতিষ্ঠা কৰাই হ'ল বৈজ্ঞানিক আগমন। গতিকে কাৰ্যকাৰণ সম্বন্ধ নিৰ্ণয় কৰাৰ আগতে সাম্ভাব্য কাৰণ সম্পৰ্কে ধাৰণা কৰি নল'লে কাৰণ সম্পৰ্কে এটা প্ৰকল্প গঠন কৰি পিছত প্ৰামাণীকৰণৰ সহায়ত প্ৰকল্পটো প্ৰমাণিত হ'লে সাৰ্বিক সত্য বা যথাৰ্থ সাৰ্বিক বচন নিশ্চিতভাৱে প্ৰতিষ্ঠিত হয়। গতিকে প্ৰকল্প বৈজ্ঞানিক আগমনৰো সেইকাৰণে প্ৰথম স্তৰ, যিটো প্ৰকল্পৰ আন এটা প্ৰয়োজনীয়তা বা আন এটা গুৰুত্ব বুলিও আমি ক'ব পাৰোঁ। নেক্সট নাম্বাৰ 3 চোৱা, প্ৰকল্পই নিৰীক্ষণ আৰু পৰীক্ষণক সম্ভৱ কৰি তোলে। নিৰীক্ষণ আৰু পৰীক্ষণ উদ্দেশ্য প্ৰণোদিত সুনিয়ন্ত্ৰিত প্ৰত্যক্ষ, আমি ইতিমধ্যে গম পাইছোঁ। গতিকে উদ্দেশ্যই নিৰীক্ষণ আৰু পৰীক্ষণ নিয়ন্ত্ৰণ কৰে। উদ্দেশ্য নথকাকৈ আমি নিৰীক্ষণ পৰীক্ষণ কেতিয়াও সম্ভৱ নহয়। গতিকে এই উদ্দেশ্যৰ মূলতে হ'ল প্ৰকল্প। কিয়? অৰ্থাৎ কাৰ্যকাৰণ সম্পৰ্ক আৱিষ্কাৰ আৰু প্ৰমাণ কৰা। গতিকে প্ৰকল্পই নিৰীক্ষণ আৰু পৰীক্ষণ উভয়কে পৰিচালনা আৰু নিয়ন্ত্ৰণ কৰে। প্ৰকল্পক সৰুগত কৰি নিৰীক্ষণ আৰু পৰীক্ষণেৰে অনুসন্ধান পথত অগ্ৰসৰ হোৱা যায়, আৰু নিৰীক্ষণ আৰু পৰীক্ষণে আগমনৰ সমল যোগায়। ইতিমধ্যে আমি জানিছোঁ, বিশেষ বিশেষ দৃষ্টান্ত যদি নিৰীক্ষণ পৰীক্ষণৰ জৰিয়তে সংগ্ৰহ কৰিব নোৱাৰিলোহেঁতেন, তেনেহ'লে আমি যথাৰ্থ সামান্য বচন কেতিয়াও আগমনত প্ৰতিষ্ঠা কৰিব নোৱাৰিলোহেঁতেন। গতিকে নিৰীক্ষণ আৰু পৰীক্ষণে আগমনৰ সমল যোগায়। সেইবাবে ক'ব পাৰি যে প্ৰকল্প আগমনৰ সিদ্ধান্তৰ প্ৰথম স্তৰ হোৱাৰ আগতে আগমন প্ৰক্ৰিয়াৰো ই প্ৰথম পৰ্যায় বা পদক্ষেপ, যিটো প্ৰকল্পৰ আন এটা বিশেষ প্ৰয়োজনীয়তা বা গুৰুত্ব। নেক্সট পইণ্ট কৈছে 4 নম্বৰ, প্ৰকল্পই নিগমন সম্ভৱ কৰে। অৰ্থাৎ যিবিলাক ক্ষেত্ৰত পৰীক্ষণ প্ৰণালী প্ৰয়োগ কৰা সম্ভৱ নহয় সেইবিলাক ক্ষেত্ৰত নিৰীক্ষণৰ ওপৰত নিৰ্ভৰ কৰিবলগীয়া হয়। কিন্তু নিৰীক্ষণৰ ওপৰত নিৰ্ভৰ কৰি গ্ৰহণ কৰা সিদ্ধান্ত সুনিশ্চিত নহয়, সম্ভাৱনামূলক হয়। এনে ক্ষেত্ৰত ঘটনাৰ ব্যাখ্যাৰ বাবে কাৰ্যকাৰণ সম্বন্ধ স্থাপন কৰাৰ একমাত্ৰ উপায় হৈছে সাম্ভাব্য কাৰণ সম্পৰ্কে এটা প্ৰকল্প গঠন কৰি